মোৰ কাৰণে ডিভোর্স? আপোনাৰ কাৰণে, আপোনাৰ কাৰণে আজি আপোনাৰ দুমাহ হোৱা মাত্ৰ আপোনাৰ লৰাৰ সংসাৰখন ধ্বংস হবলৈ ওলাইছে। কাৰণ হল আপুনি এটা মস্ত পাগল। বৰ দুমুজাত পৰিছো দেউতা, কি ভুল কি শুদ্ধ শিকি ধৰিব পৰা নাই। পিতা পুত্ৰ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।